Hi everyone, welcome back to my channel. Aji moi homemade easy pizza banabole ulaisu. Moinu keneke pizza banau. Eitu hol round shape bread aru bread or nu keneke sohoj bhabe pizza banabo pare kom bostu di heitu mu dekhuabo ulaisu. Aru eya pizza banau ahoksun. Eya round shape or homa bread eta loi loisu dangor hoy round shape or bread kon. হে ভাবিলো পিজা বনাই চাও এবাৰ কেনেকুৱানো হয় কিন্তু ভাল হৈছিলে বনা এ খাবলে আৰু মই ওপৰত এয়া ব্ৰাছৰ সহায়ত কলাই ৰখা বাটাৰ লগাই লৈছো কিয়নো বাটাৰ লগাই ললে অকমান কোমল হয় বা তেৱাহনটো লাগিনো ধৰে মই আজি তেৱাত বনাম অভেনত নবনাও হে কেনেকেনো বনাও হেতু চাই থাকিব ভিডিওটো শেষলে এয়া মই ব্ৰেডখনত এয়া সস লগাই লম pizza sauce jehetu bhal pao he besike logai lolo aru apnake tomato sauce reo banabo pare pizza sauce na thakile kintu pizza sauce dile tasty tu beshi hoy aru eya ma tinihon cheese dilu ekhon eya tinihon kiyonu pizza cheese uporote tasty hoy he ma tinihon cheese dilu eneke e sareu phale eya aru okoman সস লগাই দিলো উপরে কিয়নো সবজিহিনি মানে কাটি থোৱা ক্যাপসিকাম পিয়াজ এইখিনি দি দিম হে অকমান লগাই দিলো সস আৰু উপরে উপরে এনেকে দি দিলো ক্যাপসিকাম পিয়াজ আপোনাকে মন কইলে বিলাহি আৰু গাজৰ দিব পাৰে মই এয়া পিয়াজ আৰু ক্যাপসিকাম দিয়ে বনালো বিলাহি দিয়া নহল আৰু এনেকে মই বেছি পৰিমাণে দিলো কিয়নো পিজাত ক্যাপসিকাম আৰু পিয়াজ চিজ আৰু বিলাহী এনেকুৱা বস্তু বেছি হলে খাবলৈ সোৱাদ লাগে সেয়ে মই আটাইখিনি ধুনীয়াকৈ দি ল'লোঁ আৰু মই এয়া পিজা যিহেতু টেৱাত বনাম আৰু এয়া ৰেডি মই এতিয়া ওপৰে ফ্লেক্সিক অকণমান ছটিয়াই দিলোঁ আৰু সাধাৰণ নিমখ দিছিলোঁ আৰু ওপৰে এয়া চিজ গ্ৰাইণ্ড কৰি অকণমান ওপৰে ছটিয়াই দিছোঁ আগতেও কৈছোঁ যে চিজৰ ওপৰতে পিজাৰ টেষ্টি সেয়েহে মই ৰেডি কৰি ল'লোঁ পিজ্জাখন সম্পূৰ্ণভাৱে আৰু মই এফালে টেৱাখন পাতি দিছোঁ গেছত এয়া টেৱা পাতি দিছোঁ আৰু এয়া পিজ্জাখন দি দিলোঁ টেৱা এফালে টেৱাও গৰম হ'ব আৰু পিজ্জাখনো ৰেডি হ'ব সেয়েহে গেছটো জ্বলাই দিলোঁ আৰু ঢাকনিখন লগাই দিলোঁ ঢাকনি পিজ্জাখন হওঁতে 15 মিনিট বা 12 মিনিটমান লাগিব সেয়েহে মই বহাই ঢাকনিখন মাৰি দিলোঁ এয়া ভাপতে সিজিব আটাইখিনি বস্তু আৰু এতিয়া ঢাকনিখন গুচাই চালোঁ যে হৈ গ'ল পিজ্জা ৰেডি ধুনীয়াকৈ চিজবিলাক গলি গৈছে ভাল ধুনীয়া হৈছে বস্তু কোমল হৈছে আৰু এতিয়া মই পিজ্জাখন নমাই লওঁ এয়া চাওক পিজ্জা ৰেডি কিমান ধুনীয়া হৈছে এতিয়া মই কাটি 4.5 পিচ কৰি আপোনাক দেখুৱাই আছোঁ যে ব্ৰেডতো যে পিজ্জা বনাই খাব পাৰি এয়া চাওক মই 4.5 পিচকৈ কাটি লওঁ আৰু ধুনীয়াকৈ সিজি গৈছে চিজ নৰম হৈছে ধুনীয়াকৈ চাওক কিমান ধুনীয়াকৈ কাট খাই গৈছে আৰু এয়া পিজ্জা ৰেডি খাওক কম খৰচত কম সময়ত ইজি ঘৰতে বনাব পৰা ব্ৰেডৰ পিজ্জা চাওকচোন কেনেকুৱা হৈছে আৰু ভাল হৈছেনে নাই কমেণ্ট বক্সত জনাব লাইক এটা দিব কমেণ্ট শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ লগত আৰু কমেণ্টত জনাবলৈ নাপাহৰিব বনোৱাত হৈছে নে নাই আৰু ভাল হ'লে আকৌ কৈছোঁ লাইক এটা দিব আৰু আপোনালোকৰ ঘৰত ট্ৰাই কৰিব এনেকৈ ব্ৰেডত যে পিজ্জা বনাই খাব পাৰি এয়াই আজি মোৰ ব্ৰেড পিজ্জা